হয় নবমীৰ সেন্দুৰ সনাৰ যি পৰম্পৰা সেই আমি দেখুৱাবলৈ লৈছোঁ আৰু এয়া হৈছে তেজপুৰৰ অবৈতনিক যি বাঙালী নাট্য সমাজ চমুকৈ আমি বেংগলী থিয়েটাৰ বুলি কওঁ সেই বেংগলী থিয়েটাৰৰ পৰিৱেশ দেখুৱাইছোঁ আৰু এই মুহূৰ্তত এয়া সেন্দুৰ সনা পৰ্ব তেওঁলোকে আৰম্ভ কৰিছে আৰু আজি যিহেতু নৱমী আৰু দশমী দুইটা লগ্ন লাগিছে আৰু আজিৰ এই দিনটোত তেওঁলোকে এয়া দেৱীৰ সন্মুখত ইগৰাকীয়ে সিগৰাকী সেন্দুৰ সানিছে আৰু এনেদৰে যি ধৰ্মীয় যি পৰম্পৰা সেই পৰম্পৰা তেওঁলোকে অক্ষুণ্ণ ৰখা পৰিলক্ষিত হৈছে আমি দেখুৱাইছোঁ সেন্দুৰ সনাৰ এই যি পৰিৱেশ আৰু এনেদৰে এয়া তেজপুৰৰ বেগলী থিয়েটাৰ যি দুৰ্গা পূজা মণ্ডপ তাৰ পৰা আমি এই পৰিৱেশ দেখুৱাইছোঁ আৰু এনেদৰে সেন্দুৰ সনাৰ যি পৰম্পৰা সেয়া অব্যাহত আছে বাইদেউ কি ক'ব মা গৈ আছেতো বৰ মনটো বৰ বেয়া লাগি আছে এক বছৰ আমি এইটো কাৰণে এইটো দিনৰ কাৰণে ৱেইট কৰি থাকিম থাকোঁ আৰু এক বছৰ কাৰণে এইটো যে সেন্দুৰ খেলাটো এইটো আমাৰ এটা ৰিচুৱেল এইটো আমি খুব চবেই মিলি আমি এইটো খেলিব খুব ভাল পাওঁ কি ক'ম আৰু আমিতো বছৰ এবছৰ কাৰণে ই কৰোঁ অপেক্ষা কৰোঁ আমাৰ পূজা হ'ব পূজা হ'ব পাঁচদিনমান পূজা হোৱাৰ পিছতে আমাৰ বেয়াই লাগে নহয় চাওঁতে চাওঁতে এতিয়া বিসৰ্জনে পৰ্ব বাকী আছে বিদায় দিয়াই হৈছে মনটো বেয়া লাগিছে কি ক'ম আৰু কিন্তু অহা বছৰ মা আকৌ ভালকৈ আহিব এইটো আকৌ ভালো লাগিছে যাব তেতিয়াই আহিব আহি পাব মায়ে আৰু পৰিৱেশটো দেখুৱাইছোঁ আৰু এনেদৰে দেখা পোৱা গৈছে তেজপুৰ বেংগলী থিয়েটাৰৰ পৰা পৰিৱেশ আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ সেন্দুৰখনৰ এই যি পৰ্ব সেয়া তেওঁলোকে অব্যাহত ৰাখিছে আৰু এনেদৰে দেখা পোৱা গৈছে এই যি হিন্দু ধৰ্মীয় যি পৰম্পৰা দেৱী দুৰ্গাৰ এই নৱমী দিনটোত সেন্দুৰখনৰ পৰম্পৰা সেয়া অব্যাহত ৰাখিছে আৰু এনেদৰে দেখা গৈছে এই যি ধৰ্মীয় সাতামপুৰী সেয়া পৰম্পৰা সেয়া তেওঁলোকে এই মুহূৰ্ততো আজি নৱমী দিনটোত আৰু যিহেতু বিজয়া দশমীও আৰম্ভ হৈছে গতিকে তেওঁলোকে দেৱী দুৰ্গাক বিজয়ৰ ওপৰত এনেদৰে সেন্দুৰ সানি তেওঁলোকৰ এই পৰম্পৰা পুনৰ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ